নমস্কাৰ সাতাইছ তাৰিখে যিহেতু এ ডি ৰে গেট ফ'ৰৰ পৰীক্ষা আপোনালোকে এডমিট কাৰ্ডসমূহ কেতিয়াকৈ ডাউনলোড কৰিব পাৰিব বা আপোনালোকে এডমিট কাৰ্ডসমূহ ডাউনলোড কৰিবলৈ আপোনালোকে কি কৰিব লাগিব আৰু এডি তৰফৰ পৰা নতুনকৈ দুখন ন'টিছ আহিছে সেই ন'টিছ দুখনত কি আছে সবিশেষ মই আপোনালোকক ক'ম আৰু তাৰ আগতে কওঁ আপোনালোকে যদি আজি বিশ্বাসী বুলি চেনেলত আজি প্ৰথম বা নতুন আহিছে চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰি লোৱা নাই ছাবস্ক্ৰাইব কৰি ল'ব অ'কে এতিয়া আমি ডিটেইলছত অকণমান চাম যে প্ৰথমতে আপোনালোকে ছেবা ৱেবছাইটত আহিলে ইয়াতে দুটা বস্তু আপোনালোকে দেখিবলৈ পাব নিউ নিউ বুলি আছে ডিটেইল লিষ্ট অফ ভেকেঞ্চি আৰু ন'টিছ ৰিগাৰ্ডিং ডিটেইলছ ভেকেঞ্চি গতিকে আপোনালোকে জানে এডি এৰ যিহেতু গেট ফ'ৰৰ প'ষ্ট আগতে অকণমান কম আছিল এতিয়া আকৌ পাঁচ হাজাৰটা প'ষ্ট এডি এৰীৰ বঢ়াই দিছে আপোনালোকে ন'টিছখন চালে গম পাব চ' ইয়াতে আপোনালোকৰ এডমিট কাৰ্ডৰ সন্দৰ্ভতো এখন ন'টিছ আহিছে সকলোবোৰ আমি ডিটেইলছত ক'ম ছ' আপোনালোকে এডমিট কাৰ্ডসমূহ পোন প্ৰথমতে কেতিয়া ডাউনলোড কৰিব পাৰিব সেইটো মই কৈ দিছোঁ বহুতে মোক সুধি আছে যে দাদা আপুনি এডমিট কাৰ্ডক কেতিয়া ডাউনলোড কৰিব পাৰিব আপুনি কৈছিল চ' আমি এডমিট কাৰ্ডসমূহ ডাউনলোড কৰিব পৰা নাই এতিয়া এডমিট কাৰ্ডসমূহ আমি ডাউনলোড কেনেকৈ কৰিম তাৰ সন্দৰ্ভতো ক'ম আৰু এই দুটা ন'টিছ কি আহিছে সেই সন্দৰ্ভতো ক'ম আৰু আপোনালোকৰ যে স্ক্ৰাইপৰ বহুতে বুজি পোৱা নাই যিসকল পি ডাব্লিউ ডি বি ডি কেণ্ডিডেট সেইসকলে লগত স্ক্ৰাইপ কিয় নিব লাগিব বা স্ক্ৰাইপৰ কাৰণে কি তেওঁলোকে কৰিব লাগিব সবিশেষ মই প্ৰথমতে এটা এটাকৈ তোমালোকক বুজাই দি আছোঁ অ'কে এতিয়া মেইন কথাটো আহিছোঁ আমি প্ৰথমতে আহিছোঁ এদিৰ যিহেতু গেট ফ'ৰ পৰীক্ষা হ'ব সাতাইছ তাৰিখে অক্টোবৰৰ সাতাইছ তাৰিখে যিহেতু গেট ফ'ৰ পৰীক্ষা সেই সাতাইছ অক্টোবৰত পৰীক্ষা তোমালোকে দিবলৈ লগত তোমালোকে কি কি নিব লাগিব আৰু এডমিট কাৰ্ডখন তোমালোকে কেতিয়াকৈ ডাউনলোড কৰিব পাৰিবা তাৰ সন্দৰ্ভত কৈ আছোঁ মই প্ৰথমতে তোমালোকে এইখন ন'টিছ চাই লোৱা ন'টিছখন মই দেখুৱাই আছোঁ মই ন'টিছখন তোমালোকক এটা এটাকৈ দেখুৱাই আছোঁ প্ৰথমতে এখন ন'টিছ আছে এইখন ন'টিছ তোমালোকক মই এডমিট কাৰ্ডৰ সন্দৰ্ভত দেখুৱাই আছোঁ হা ন'টিছখনত কি আছে তোমালোকে ভালকৈ মন কৰিলে গম পাবা ন'টিছখনত তেওঁলোকে মেনচন কৰি দিছে যে আপোনালোকে এডমিট কাৰ্ডসমূহ কেতিয়াকৈ ডাউনলোড কৰিব পাৰিব যিহেতু বৰ্তমান পূজাৰ বতৰ হয়নে নহয় সকলোৱে পূজা পূজা চলি আছে তাৰ মাজতে এটা ভাল খবৰ আহিছে যে গেট ফ'ৰ প'ষ্ট তোমালোকৰ বঢ়াই দিয়া হৈছে বহুতে ভাবিছিল যে মই গেট ফ'ৰ চাকৰি নাপাম নেকি নিশ্চয়কৈ তোমালোকে গেট ফ'ৰ চাকৰি পাবা আৰু এইবাৰ প'ষ্ট বহুকেইটা আছে এইটো চাওক তোমালোকৰ এইট পাছসকলৰ কাৰণেও আছে আৰু যিসকল হায়াৰ ছেকেণ্ডেৰী লেভেলৰ তেওঁলোকৰ কাৰণে আছে অ'কে মেট্ৰিক পাছসকলৰ কাৰণে গেট ফ'ৰ্থ চাকৰি আছে এতিয়া বহুতে মোক সুধি আছে দাদা মই হায়াৰ ছেকেণ্ডেৰী পাছ মই গেট ফ'ৰ্থ একজাম দিব পাৰি নোৱাৰিম চ' তোমাৰ যদি এডমিট কাৰ্ড আহে তুমি এক্সাম দিব পাৰিবা এতিয়া তোমালোকৰ এডমিট কাৰ্ডসমূহ কেতিয়া আহিব তোমালোকৰ এডমিট কাৰ্ডসমূহ ইয়াতে তেওঁলোকে মেনচন কৰি দিছে তোমালোকে এডমিট কাৰ্ডখন ডাউনলোড কৰিব পাৰিব পোন্ধৰ তাৰিখে অ'কে পোন্ধৰ তাৰিখে তোমালোকে এডমিট কাৰ্ড ডাউনলোড কৰিব পাৰিবা আৰু এডমিট কাৰ্ড ডাউনলোড কৰিবলৈ তোমালোকে বেলেগ একো প্ৰয়োজনীয় বহুতে কিবা কিবি কৈ আছে ইয়াতে চাই লওক ইয়াতে চাই লওক তোমালোকৰ সাতাইছ তাৰিখৰ যিহেতু একজাম আছে তোমালোকৰ এডমিট কাৰ্ডখন তোমালোকে পোন্ধৰ তাৰিখে ডাউনলোড কৰি ল'ব পাৰিবা তেওঁলোকে মেনশ্যন কৰি দিছে এই ন'টিছখন তোমালোকে ভালকৈ চোৱা ইয়াতে মন কৰিবা তোমালোকৰ ইয়াতে এডমিট কাৰ্ডৰ সন্মুখত তোমালোকৰ তেওঁলোকে হাইলাইট কৰি দিছে যে আপোনালোকৰ এডমিট কাৰ্ডসমূহ গে'ট ফ'ৰৰ কাৰণে পোন্ধৰ তাৰিখে মানে মঙ্গলবাৰে তোমালোকে এডমিট কাৰ্ডসমূহ ডাউনলোড কৰিব পাৰিবা চাৰে এঘাৰটা বজাত কোনটো এটা ৱেবছাইটত ডাউনলোড কৰিব পাৰিবা ডাব্লিউ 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 ডট চাইট ডট ছেভা অনলাইন ডট অ' আৰ আৰ জি আৰু এটা হৈছে ডাব্লিউ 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 ডট আছাম ডট জি অ' ভি ডট ইন এই দুটা ৱেবছাইটত তোমালোকে এডমিট কাৰ্ডসমূহ ডাউনলোড কৰি ল'ব পাৰিবা চাৰে এঘাৰটা বজাত ইয়াৰ মাজতে কওঁ যিসকলে গেট ফ'ৰৰ কাৰণে আমাৰ পি ডি এফবোৰ ল'ব বিচাৰি আছে আমাৰ পি ডি এফবোৰ এতিয়ালৈকে ল'ব পৰা নাই পূজাৰ অফাৰ চলি আছে গেট ফ'ৰৰ কাৰণে যদি আপোনালোকে এটা চাকৰি ল'ব বিচাৰিছে মক টেচৰ সৈতে ট'টেল তিনি হাজাৰ কুৱেশ্যনৰ আমি পি ডি এফ প্ৰভাইড কৰি আছোঁ দি আছোঁ আপোনালোকক মাত্ৰ নিৰান্নবৈ টকাত যদি তোমালোকে পি ডি এফবোৰ ল'ব বিচাৰা তেনেহ'লে আমাৰ হোৱাটছআপ নম্বৰটো তোমালোকে কণ্টেক্ট কৰিবা আমাৰ হোৱাটছআপ নাম্বাৰটো হৈছে তোমালোকে মন কৰিবা মই যোৱাবাৰ যেতিয়া এটা ভিতৰত মই হোৱাটছএপ নম্বৰটো কৈছিলোঁ বহুতে জিৰ' থাইট ছিক্স লিখিছে আৰু সেইজন মানুহক কমপ্লেইন কৰিছে সেইজন মানুহে তোমালোক বহুতে ডিষ্টাৰ্ব দি আছে সেইজন মানুহক গতিকে তোমালোকে নাম্বাৰটো অকণমান শুনিকেনে তোমালোকে নাম্বাৰটো নোট ডাউন কৰিবা মই অকণমান লিখাত তোমালোকে জিৰ' টু ছিক্স বুলি ভাবি ল'লা চ' তোমালোকে নাম্বাৰটো নোট ডাউন কৰিবা যাতে তোমালোকৰ ভুল নহয় আৰু বহুতে পি ডি এফবোৰ পোৱা নাই এইকাৰণে যে তোমালোকে ভুল নাম্বাৰত পি ডি এফ বিচাৰি আছা বেলেগক পি ডি এফ বিচাৰি আছা বিশ্বাসী বন্ধুৰ নাম্বাৰ এটাই মই অলৰেডি তোমালোকক দি থৈ দিছোঁ সকলোবোৰ ভিতৰতে মই দিওঁ নাম্বাৰটো লিখি লোৱা এইট ছিক্স থ্ৰী এইট ছিক্স এইট ছিক্স থ্ৰি নাইন জিৰ' নাম্বাৰটো আকৌ এবাৰ কৈছোঁ এইট ছিক্স থ্ৰী এইট ছিক্স এইট ছিক্স থ্ৰী নাইন জিৰ' এই নাম্বাৰটোত তোমালোকে কণ্টেক্ট কৰিলে তোমালোকে আমাৰ পি ডি এফবোৰ লাভ কৰিবা মই নাম্বাৰটো লিখিও দিছোঁ তোমালোকক চাই লোৱা মই তোমালোকক নাম্বাৰটো লিখি দিছোঁ তোমালোকে যদি পি ডি এফ বিচাৰা তেনেহ'লে তোমালোকে নাম্বাৰটো চাবা মই কৈ যাম এফালৰ পৰা নাম্বাৰটো কি ল'বা তোমালোকে নাম্বাৰ ভুল নকৰিবা বেলেগক বহুত ডিষ্টাৰ্ব কৰি আছা বহুতে নাম্বাৰবোৰ তোমালোকে ভালকৈ নুশুনা সেইকাৰণে তোমালোকে এটা এক্সাম ভালকৈ পাছ কৰিব পৰা নাই মই গম পাইছোঁ কাৰণ তোমালোকে মই অলৰেডি নাম্বাৰটো কৈয়ে দিছোঁ তথাপি লিখি দিওঁতে অকণমান জিৰ' টু ছিক্স ছিক্স বুলি লিখিলে বহুতে গতিকে তোমালোকে এইটো নকৰিবা এইট ছিক্স থ্ৰী এইট ছিক্স এইট ছিক্স থ্ৰী নাইন জিৰ' এইটো মোৰ নাম্বাৰ হয় তোমালোকে হোৱাটছআপত পি ডি এফ লাগিলে কণ্টেক্ট কৰিবা লাষ্টৰটো জিৰ' দেই ছিক্স নিলেখিব বহুতে ছিক্স লিখি আছে গতিকে নাম্বাৰটো আকৌবাৰ কৈছোঁ যিসকলক পি ডি এফ লাগে যাতে ভুল নকৰা নাম্বাৰটো লিখি লোৱা চাই লোৱা এইট ছিক্স থ্ৰী এইট ছিক্স এইট ছিক্স থ্ৰী নাইন জিৰ' পি ডি এফ লাগিলে তোমালোকে মাত্ৰ নিৰান্নব্বৈ টকাত তোমালোকে পি ডি এফ পাবা চ' মাত্ৰ নিৰান্নব্বৈ টকাত পি ডি এফ ল'বলৈ তোমালোকে আমাক কণ্টেক্ট কৰিব পাৰা অ'কে পূজাৰ অফাৰ চলি আছে গতিকে নিৰানব্বৈ টকাত তোমালোকে পি ডি এফ লাভ কৰিব এই নাম্বাৰটো স্ক্ৰীণশ্বট মাৰি লোৱা আৰু ভুল নকৰিবা নাম্বাৰটো দৰকাৰ হ'লে তোমালোকে মই কৈয়ে আছোঁ অডিঅ'ত তোমালোকে সুধি ল'বা অ'কে চ' এতিয়া আহিছোঁ মেইন কথাটো লৈ চ' আমি গম পালোঁ যে এডমিট কাৰ্ড আহিছে পোন্ধৰ তাৰিখে এডমিট কাৰ্ড দিব এতিয়া মেইন কথাটো আহিল যিসকলৰ স্ক্ৰাইপ ল'ব বিচাৰে বা যিসকলে নিজে লিখিব নোৱাৰে লগত মানুহ লৈ যাব বিচাৰে তেওঁলোকে কেনেকৈ এপ্লাই কৰিব মই সেই বিষয়ে কৈ আছোঁ ইয়াতে চাওক আপোনাৰ দুখন ফৰ্ম দিয়া আছে এই ফৰ্ম দুখন আপোনালোকে ডাউনলোড কৰি ল'ব লাগিব চাৰ্টিফাইড চাৰ্টিফিকেট ৰিগাৰ্ডিং ফিজিকেল লিমিটেশ্যন ইন দ্য একজামিনেশ্যন টু ৰাইট গতিকে এই চাৰ্টিফিকেটখন তোমালোকে এইখন ডাউনলোড কৰি ল'ব লাগিব হা এই ডাউনলোড কৰি লৈ এই চাৰ্টিফিকেটখন তোমালোকে কি কৰিব লাগিব ফিল আপ কৰিব লাগিব চাৰ্টিফিকেটখন ফিল আপ কৰি লৈ তোমালোকে তোমালোকৰ ওচৰৰ ডি চি অফিচত তোমালোকে দিব লাগিব তেতিয়াহে তুমি যদি লিখিব নোৱাৰা বা তুমি যদি এক্সাম দিব বিচাৰা তেনেহ'লে ইয়াতে তোমালোকৰ এক্সক্ৰাইবৰ এক্সক্ৰাইবৰ চাৰ্টিফিকেটখন এইখন তোমালোকে মেডিকেল চাৰ্টিফিকেট হিচাপে প্ৰুভ হ'ব চিল এণ্ড ছিগনেচাৰ অৰ্থাৎ মেডিকেল অফিচ টু এপেণ্ডেড টু এক্ৰছ অ' ব'থ হেণ্ড ফটোগ্ৰাফ এণ্ড ফৰ্মেট গতিকে এইখন তোমালোকৰ মেডিকেল চাৰ্টিফিকেট হ'ব এইখন মেডিকেলত তোমালোকে ফিল আপ কৰি কিনে দিব লাগিব ছ' ডাক্তৰ চ'হি লাগিব ইয়াতে ডাক্তৰৰ চৰিকে এইখন তোমালোকে দিব লাগিব আৰু এখন আছে লগত সেইখনো তোমালোকে দিব লাগিব যদিহে তোমালোকে লগত স্ক্ৰাইপ নিব পাৰা বহুতে বুজি পোৱা নাছিল স্ক্ৰাইপ মানে কি স্ক্ৰাইপ মানে হ'ল যদি তুমি একজাম লিখিব নোৱাৰা লগত যদি কোনোবা এজন মানুহ লৈ যাব বিচাৰা তোমাৰ লিখি দিবলৈ চ' তুমি এই চাৰ্টিফিকেট দুখন তোমালোকে দিব লাগিব আৰু এখন আছে মই সেইখন দেখুৱাই দি আছোঁ আৰু এখন হৈছে এইখন এপ্লিকেশ্যন ফৰ্মেট এইখনো তোমালোকে ফিল আপ কৰি কেনে ধুনীয়াকৈ সেই চাৰ্টিফিকেটখন আৰু এইখন লগাই কেনে ফটো সৈতে স্ক্ৰাইবৰ ফটো আৰু তোমাৰ ফটো লগ লগাই তোমালোকে এইখন ডি চি অফিচত দিব লাগিব জমা দিব লাগিব ছ' যিহেতু একজাম হ'ব সাতাইছ তাৰিখে তোমালোকে এইকেইদিনৰ ভিতৰতে এইখন জমাই দিব লাগিব তেতিয়াহে তুমি এক্সাম দিব পাৰিবা লগত স্ক্ৰাইব লৈ যায় বুজি পাইছা এতিয়া এইকেইখন তোমালোকে কেনেকৈ ফিল আপ কৰিব লাগে তোমালোকে জনা মানুহ এজনৰ হাতত দিবা ফিল আপ কৰি দিব তোমালোকে ধুনীয়াকৈ এক্সাম দিব পাৰিবা এতিয়া মেইন কথাটো আহিল এটা ভাল খবৰ তোমালোকৰ কাৰণে এইবাৰ গেট ফ'ৰৰ যিকেইটা প'ষ্ট আছিল প'ষ্ট কেইটা বঢ়াই দিয়া হ'ল নতুনকৈ কেইটামান প'ষ্ট এড কৰিছে তোমালোকে গেট ফ'ৰ যদি এক্সাম দিব বিচাৰা তেনেহ'লে নতুনকৈ পাঁচ হাজাৰটা প'ষ্ট আকৌ বঢ়াই দিছে চ' তোমালোকৰ কাৰণে ভাল খবৰ বহুতে চাকৰি ল'ম বুলি ভাবি আছে এইবাৰ এটা সোণালী সুযোগ তোমালোকৰ কাৰণে এইট পাছসকলেও দিব পাৰিব আৰু মেট্ৰিক পাছসকলেও দিব পাৰিব বহুতে সুধিছিল যে দাদা হায়াৰ ছেকেণ্ডেৰী পাছসকলে গেট ফ'ৰ দিব পাৰিবনে নাই এক্সোৱেলি হায়াৰ ছেকেণ্ডেৰী পাছৰ কাৰণে গেট ফ'ৰ নহয় তথাপিতো যদি তোমালোকৰ এডমিট কাৰ্ড আহে তেনেহ'লে হায়াৰ ছেকেণ্ডেৰী পাছ হ'লেও তুমি এক্সাম দিবা এক্সামটো দিব পাৰিবা বাট চিলেকশ্যনৰ প্ৰচেছটো তেওঁলোকে ডিচাইড কৰিব অ'কে আৰু বহুতে সুধি আছে গ্ৰেজুৱেশ্যন কমপ্লিট হোৱাবোৰে এতিয়া একজাম দিব পাৰিবনে এডমিট কাৰ্ড আহিবনে গ্ৰেজুৱেণ্টসকলৰ মই সেইবোৰো কৈ আছোঁ তোমালোকে অকণমান ধৈৰ্য ধৰিবা বাকী তোমালোকে এই ন'টিছখন চোৱা ইয়াতে তেওঁলোকে মেনচন কৰি দিছে নতুনকৈ যিসমূহ প'ষ্ট তেওঁলোকে বঢ়াইছিল সেই প'ষ্টসমূহৰ ডিটেইলছ অলৰেডি দি দিছে চ' তোমালোকে প'ষ্টসমূহ গম পাবা ইয়াত বহুকেইটা প'ষ্ট পঢ়াইছে গম পাইছেনে এই ন'টিছখন তেওঁলোকে মেনচন কৰি দিছে চ' তোমালোকৰ ভাল খবৰ কিমানকেইটা প'ষ্ট পঢ়াইছে মই অলৰেডি দেখুৱাই দিছোঁ তোমালোকক যদি ভিডিঅ'ত দেখুওৱা নাই ছ' তোমালোকে মই দেখুৱাই দিম চ' তোমালোকে প'ষ্টকেইটা মন কৰিব সেই প'ষ্টকেইটাত তোমালোকৰ যিসমূহে ভাবিছিল যে আমি এবাৰ এক্সাম দিম এবাৰ চাকৰি এটা ল'ম চ' তোমালোকে এবাৰ এক্সাম এটা চাকৰি এটা ল'ব পাৰিবা ইয়াতে বহুকেইটা প'ষ্ট বঢ়াইছে চ' ট'টেল পাঁচ হাজাৰ প'ষ্ট বঢ়াইছে এইবাৰ চ' এইটো এটা ভাল খবৰ সেইসকল কেণ্ডিডেটৰ কাৰণে আৰু বহুতে মোক সুধাইছিল যে দাদা মই গ্ৰেজুৱেশ্যন কমপ্লিট কৰিছোঁ মই গেট ফ'ৰ চাকৰি পাম নে নাপাম বা মই গেট ফ'ৰ এক্সাম দিম নে তেতিয়া মোৰ এডমিট কাৰ্ড আহিব নাই আৰু বহুতে সুধিছিলে যে দাদা মই হায়াৰ ছেকেণ্ডেৰী পাছ মই এপ্লাই এপ্লাই কৰিছোঁ এতিয়া মোৰ এডমিট কাৰ্ড আহিব নে চাওক এটা কথা মই আপোনালোকক মেনশ্যন কৰি দিওঁ যিসকলে কেণ্ডিডেট এবাৰ গেট ফ'ৰ পৰীক্ষা দিম বুলি ভাবি আছিল তেওঁলোকক যিহেতু এডমিট কাৰ্ড ডাউনলোড কৰাত এটা তেওঁলোকক মেণ্ডটাৰী কৰি দিছে তেওঁ আপোনালোকে হয়তো চাৰ্টিফিকেট আপলোড কৰি বা আপোনালোকৰ ডকুমেণ্ট এটা আপলোড কৰি আপোনালোকে এডমিট কাৰ্ডখনো ডাউনলোড কৰিব লাগিব এটা প্ৰচেছ তেওঁলোকে কৈছে হয়তো নহ'বও পাৰে কিন্তু এটা কথা ঠিক যে আপোনালোকে গ্ৰেজুৱেশ্যন পাছ যদি আপোনালোকে গেট ফ'ৰ দিব নোৱাৰে অলৰেডি তেওঁলোকে মেনচন কৰি দিছে আপোনালোকৰ মোবাইলত গৈছেই আৰু যিসকল কেণ্ডিডেটৰ গেট ফ'ৰ যিহেতু মোবাইলত মেছেজ গৈছে তেওঁলোকৰ এডমিট কাৰ্ড নাহে আৰু হায়াৰ ছেকেণ্ডেৰী পাছসকলৰ কাৰণে মোক কৈ দিছোঁ তোমালোকৰ যদি মোবাইলত মেছেজ গৈছে কি বা তোমালোকে এডমিট কাৰ্ড নোপোৱা আৰু যদি তোমালোকৰ এডমিট কাৰ্ড পোৱা তেনেহ'লে এক্সামটো দি তোমালোকে দিব পাৰিবা কিন্তু গ্ৰেজুৱেশ্যনসকলৰ কাৰণে এইটো মেণ্ডেটৰী গ্ৰেজুৱেশ্যনসকলে একজাম দিব নোৱাৰে অলৰেডি তেওঁলোকে মেনশ্যন কৰি দিছে ইয়াৰ পিছতো যদি এক্সাম দিয়ে তেনেহ'লে বিহিত ব্যৱস্থা গ্ৰহণ কৰা হ'ব অ'কে চ' আশা কৰোঁ তোমালোকে বুজি পাইছা ভাল খবৰ এইটোৱেই যে এডমিট কাৰ্ড তোমালোকৰ পোন্ধৰ তাৰিখে আহি আছে পোন্ধৰ তাৰিখে চাৰে এঘাৰ বজাত এবুলে ডাউনলোড কৰি ল'ব পাৰিবা আৰু ভালকৈ পঢ়া আমি ক্লাছসমূহ আনি আছোঁ সকলোবোৰ ক্লাছ তোমালোকে ফ্ৰীতে আমাৰ কৰিব পাৰিছা বিশ্বাসী বন্ধু ইউটিউব চেনেলত আৰু যদি আমাৰ ক্লাছৰ সকলোবোৰ পি ডি এফ লাগে মই আগতে নাম্বাৰটো দিছোঁ নাম্বাৰটো আগৰ পৰা কৈছোঁ ভুল নকৰিব বহুতে নাম্বাৰটো ভুল কৰি দিছে এইট ছিক্স থ্ৰী এইট ছিক্স এইট ছিক্স থ্ৰী নাইন জিৰ' বহুতে জিৰ' টু থাইট ছিক্স লিখিনে বেলেগক ডিষ্টাৰ্ব দি আছে বেলেগক ডিষ্টাৰ্ব নিদিব বেলেগ ডিষ্টাৰ্ব দিলে কি লাভ হ'ব তোমালোকে পি ডি এফ নোপোৱা অৰিজিনেল যিটো নাম্বাৰ বা বিশ্বাসী তোক তোমালোকে ডাইৰেক্টলি কণ্টেক্ট কৰিব যদি তোমালোকে কাৰোবাৰ এনেকুৱা প্ৰব্লেম হৈছে যে তোমালোকে পি ডি এফ পোৱা নাই তোমালোকে নাম্বাৰত কণ্টেক্ট কৰিছা ছ' হয়তো তোমালোকৰ নাম্বাৰটো ভুল হৈছে তোমালোকে মোক কমেণ্ট কৰিবা যে দাদা পি ডি এফ লাগে চ' মই তোমালোকক কমেণ্টত নাম্বাৰটো দি দিম অন্যথা তোমালোকে অন্য বেলেগক ডিষ্টাৰ্ব নিদিব যদি তোমালোকে কথাখিনি ভালকৈ নুশুনা তেনেহ'লে এইটো প্ৰব্লেম হোৱাটো স্বাভাৱিক চ' আশা কৰোঁ তোমালোকে বুজি পাইছে যদি বুজি পাইছে লাইক কমেণ্ট শ্বাৰ লগতে আমাৰ বিশ্বাস বন্ধু চেনেলটো ছাবছক্ৰাইব কৰি দিব নাপাৰিব আজিলৈ মানে অন্যত বিদ্যালয়ত তেওঁলোকৰ প্ৰতিশ্ৰুতি জয় হিন্দ জয় অসম